हेलो गाइज वेलकम टू आसाम डॉट इन आज आम डिस्कस कर गुआसो नतुनक हमला प्राय 23,000 विभिन्न पदर परीक्षार बारे कि कितब पढ़ लगे जो अपनी रिसेंटली एग्जाम आपनलोर फलाफल तो भल हम नारे आपनलोर सिलेक्शन तो लोब नारे तेहले आपनलोर गम पासे गोल्डेन अपॉर्चुनिटी आसे 23,000 आसाम गवर्नमेंटर नतुन पद 23,000 नतुन पद आसाम गवर्नमेंटे जून बा जुलाई माह मुकल दी सो यह पदर आपे कब पढ़ले बेसिको लाभवान हम पार कौनखि कब पढ़ले एवर डेफिनेटलि एग्जाम क्रेक करते डिस्कास करो आम प्रथम डिस्कास डिपार्टमेंट केनेकणर पद आपलो स्क्रीन देखा पा जुलाई माह प्रकाश पालगिया विज्ञापन विभिन्न पद समूह आपल स्क्रीन देखा पासे शिक्षा विभाग प्राय 10,000 तृतीय वर्ग प्राय 2,500 कृषि विभाग 2,500 एने टोटल आसाम गवर्नमेंटर ग्रेड थर्ड और ग्रेड फोर्थ वेकेंसी मिले प्राय 23,000 नतुन वेकेंसी जून बा जुलाई माह मुकली हम सो आपल तार कारण प्रिपेरेशन करम भाई से भल्ले तेहलेटो शेष लगे चाह सो आम एग्जाम दो टाइप भाग कर आगर दौरे ग्रेड थर्ड और ग्रेड फोर मल्टीटास्किंग स्टाफ अर्थात आपल गम पासे आगते जनेको ग्रेड थर्ड और ग्रेड फोर वेकेंसी एबारो खूब सम्भव ग्रेड थर्ड और ग्रेड फोर वेकेंसी सो ग्रेड थर्ड केनेकुआ बुक पढ़ लगे और ग्रेड फोर एग्जाम दिया बुक पढ़ लगे ये भिडियत आम थरलि डिस्कास कर ना आम प्रथम चाह लोकर कपिकर पर मेनलि एग्जाम क्वेश्चन आए एग्जाम मेनलि ये चार टपिकर पर क्वेश्चन आए फर्स्ट से जेनेरल स्टडीज सेकेंड करेन्ट एफेयर्स थर्ड से जेनेरल इंग्लिश फोर्थ से मेथ्स और फिफ्थ से रिजनिंग सो ए चारिटा टपिकर पर मेनलि क्वेश्चन आए सो एटा चारिटा टपिक आपनलोर जो क्लियर कर लगे तेहले कौनखिनि बुक पढ़ लगे यू भिडियो मैं आपनलोक भल्के सजेस्ट करम और भल्के थरलि आपनलोक बुझा जा सो फर्स्ट आपनलोके जिके पोर्शनर जिके पोर्शनर आसाम पार्टर आपनलोके आसाम इयर बुक फलो करिबो पारे राइटर शांतनु कौशिक बरुआ एटु किताबटो इंग्राजी और अखमिया माध्यम दुइटार बाबे दुईटाते एवेलेबल आसे आरो एटु बुकटो ग्रेड थर्ड और ग्रेड फोर एग्जाम दुइटार बाबे सुइटेबल है सो आसाम इयर बुक आपुनि शांतनु कौशिक बरुआरो लब पारे बा सरायगार पब्लिकेशनरो लब पारे आसाम पोर्शन आपनलोकर आसाम इयर बुकर पर क्लियर हो जाबो सो जदि आपुनि आसाम इयर बुक लब निबिचारे तार कारणे आरो एटा अप्शन आसे हेतु मैं आपनलोकक देखाय दिसु हेतु होइसे नतुन जाना ने एटो सेम राइटर लिखिसे शांतनु कौशिक बरुआ सो जदि आपुनि आसाम इयर बुकटो लब निबिचारे तेनहले आपनलोके एटो बुको लब पारिबो एटो होइसे सेकेंड अप्शन बा सेकेंड चॉइस एटो आपनलोकर इंग्राजी और अखमिया दुइटा माध्यमते एवेलेबल आसे आरो एटु थर्ड ग्रेड और फोर्थ ग्रेड दुईटा एग्जाम कारण सुइटेबल नाउ थर्ड चाह लम आम थर्ड आसे एन इंट्रोडक्शन टू आसाम जेनेरल नॉलेज बाय साइलेन बैश्य एटु ओनली इंग्लिश मीडियम एवेलेबल आसे आरो एटु ओनली थर्ड ग्रेड सेकेंड ग्रेड बा ग्रेड वन पदर बाबे बेसिके इम्पोर्टेन्ट बुक है जदि आपुनि ग्रेड थर्डर थरलि डिस्कास करिसे ए पी एस सी प्रिपेरेशन करम भाई तेहले बुक तो आपुनि लब पारे एटु ओनलि इंग्लिश मीडियम एवेलेबल हब इयाते जदि आपुनि एटु बुक पढ़ी क्लियर करे तेहले आसाम हिस्ट्री आसाम आर्ट एंड कल्चर स्पोर्ट्स ये गोटेखिनि आपनलोकर एटु बुकर पर कवर हो जाबो सो एटु ओनलि इंग्लिश मीडियम एवेलेबल आसे आरो ग्रेड थर्ड वेकेंसीर कारणे आपनलोकर बाबे इम्पोर्टेन्ट हब पारे ना आमी नेक्स्ट डिस्कस करिम एटु बुक होइसे आसाम हिस्ट्री आर्ट एंड कल्चर बाय यूनियन पब्लिकेशन एटु आपनलोके जाने आसाम हिस्ट्री आरो आसाम आर्ट एंड कल्चर किमान इम्पोर्टेन्ट एग्जाम आसाम हिस्ट्रीर पर खूब बेसि क्वेश्चन आए सो एटु बुक आपनलोके रेफर करिबो पारे बा लब पारे एटु ओनलि इंग्लिश मीडियम आसे आरो एटु ग्रेड थर्ड बा ग्रेड सेकेंड बा ग्रेड वन एग्जाम कारण बेसि हेल्पफुल हम ग्रेड फोर्थर कारण प्रिपेरेशन करिसे जदि एटु बुक आपनलोके लब नालागे आरो नेक्स्ट कौ जदि आपुनि ग्रेड फोर्थर बाबे बा ग्रेड थर्डर बाबे प्रिपेरेशन करिसे तेनेहले आपनलोके मेनलि एन सी आर टी बा आपनलोकर जोंतु क्लास सिक्सर परा क्लास टेन्थ लोके जोंखिनि समाज विज्ञान बा
আজিকালিতো ভাগে কৰিছে ইণ্ডিয়ান আসাম হিষ্ট্ৰি বা বুৰঞ্জীৰ জিঅ'গ্ৰাফি পলিটি এইখিনিৰ আপোনালোকে এক্সট্ৰা এক্সট্ৰা বুক পায় আজিকালি সেইখিনি পঢ়িব পাৰিব ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে। নাও এতিয়া আমাৰ আসাম পৰ্চনটো ক্লিয়াৰ হৈ গ'ল, এতিয়া আমি ডিছকাছ কৰিম ইণ্ডিয়ান জিকে পৰ্চনটো। ইণ্ডিয়ান জিকে পৰ্চনৰ বাবে আপোনালোকে লুচেণ্টৰ এইটো অবজেক্টিভ জেনেৰেল নলেজটো ল'ব পাৰিব। এইটো ইংলিছ আৰু হিন্দী দুইটা মিডিয়ামতে এভেইলেবল আছে আৰু এইটো গ্ৰেড থাৰ্ড, গ্ৰেড ছেকেণ্ড আৰু গ্ৰেড ওৱান এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হ'ব এইটো বুক। ইয়াৰ পৰা আপোনালোকৰ ইণ্ডিয়ান জিকে পৰ্চনটো ক্লিয়াৰ হৈ যাব। যদি আপুনি এইটো বুক ল'ব নিবিচাৰে বা লুচেণ্টৰ বুক কিছুমানে পঢ়িব বেয়া পায়, সো যদি আপুনি এইটো বুক ল'ব নিবিচাৰে তেনেহ'লে নেক্সট অপশ্যন আছে ইয়াৰ, সেইটো হৈছে এছ এছ চি জেনেৰেল ষ্টাডিজ 6500 টি চি এছ এম চি কিউ কুৱেশ্যন বাই পিনিকল পাব্লিকেশ্যন। এইটো আপোনালোকে এইটো বুক ল'ব পাৰে। যদি লুচেণ্ট ল'বলৈ মন নাই তেনেহ'লে আপোনালোকে এইটো বুক ল'ব পাৰে। এইটো বুক হিন্দী আৰু ইংলিছ দুয়োটা মাধ্যমতে এভেইলেবল আছে। ইয়াত 6500টা এম চি কিউ কুৱেশ্যন আছে উইথ এক্সপ্লেনেশ্যন। সো এইটো কিতাপ পঢ়িলেও আপোনালোকে খুবেই লাভৱান হ'ব পাৰিব বা আপোনালোকৰ ইণ্ডিয়ান জি কে পৰ্চনটো খুবেই ষ্ট্ৰং হৈ যাব। নাও নেক্সটটো চাই লওঁ আমি ইংলিছ গ্ৰামাৰ পৰ্চনটো। ইংলিছ গ্ৰামাৰ পৰ্চনটো আপোনালোকে কোনটো বুক ল'ব পাৰে? যদি আপোনালোকৰ ইংলিছ গ্ৰামাৰটো খুবেই পুৰ হৈ আছে তেনেহ'লে আপোনালোকে অৰিয়ান পাব্লিকেশ্যনৰ অবজেক্টিভ বা জেনেৰেল ইংলিছ, অবজেক্টিভ জেনেৰেল ইংলিছ বুকটো ল'ব পাৰিব। আৰু মই বেছিকৈ ছাজেষ্ট কৰিম আপোনালোকে ইংলিছৰ কাৰণেও ইউটিউব ভিডিঅ'টো ফ'ল' কৰিব। কোনটো পৰ্চন বা কোনটো গ্ৰামাৰৰ চেপ্টাৰ বা কোনটো অংশত আপোনালোকৰ উইক হৈ আছে সেইখিনি ইউটিউবত চাৰ্চ মাৰি আপোনালোকে ভালদৰে আপোনাৰ কনচেপ্টটো ইউটিউবৰ পৰাই ক্লিয়াৰ কৰি ল'ব। নাও নেক্সট আহিছে মেথছ প্লাছ ৰিজনিং। মেথছ প্লাছ ৰিজনিং আপোনালোকে বেছিকৈ ইউটিউবতে চাব, কাৰণ ইউটিউবত চালে কিতাপ পঢ়িলে আপোনালোকে বেছিকৈ বুজি নাপায়, কিন্তু ইউটিউবত কিছুমান শ্বৰ্ট ট্ৰিক শিকায়, তাৰ কাৰণে আপোনালোকে খুবেই সোনকালে এনচাৰটো ওলাব পাৰিব বা খুব ভালদৰে বুজি পাব। সো মই আপোনালোকক কিছুমান ইউটিউব ভিডিঅ'ৰ ইউটিউব চেনেলটো ছাজেষ্ট কৰিম, সেইখিনি আপোনালোকে চাব পাৰে। সো মেথছ আৰু ৰিজনিঙৰ কাৰণে মেইনলি কি কি চেনেল চাব পাৰে? ফাৰ্ষ্টটো হৈছে ৰোজগাৰ উইথ অংকিত, এইটো চাব পাৰে। ছেকেণ্ডলি চাব পাৰে ডি আৰ ছাৰ নামৰ চেনেল, আৰু থাৰ্ডলি চাব পাৰে ইমৰাণ ছাৰ মেথছ নাম্বাৰ এইটো ইউটিউব চেনেল। আৰু যদি আপুনি ইংলিছত পঢ়িব বিচাৰে বা ইংলিছ মাধ্যমত পঢ়া বা ইংলিছটো বুজি পায় ভালদৰে সেইখিনি, তেতিয়াহ'লে আপোনালোকে ফিল ফ্ৰী টু লাৰ্ণ নামৰ ইউটিউব চেনেলো চাব পাৰে, তাতো খুব ভাল পঢ়াই দিওঁ। সো এই চাৰিটা ইউটিউব চেনেল আপুনি ভালদৰে ফ'ল' কৰিলে আপোনাৰ মেথছ আৰু ৰিজনিংটো ক্লিয়াৰ হৈ যাব। নাও নেক্সট, যদি আপোনাৰ মেথছ আৰু ৰিজনিংটো ক্লিয়াৰ হৈ গ'ল আৰু যদি আপুনি মেথছ বা ৰিজনিঙৰ প্ৰেক্টিচ কৰিব বিচাৰে কুৱেশ্যনবোৰৰ, তেনেহ'লে আপোনালোকে এইটো পিনিকল পাব্লিকেশ্যনৰ বুকো ল'ব পাৰিব, নহ'লে আৰ এছ আগৰৱালাৰ বুকটো ল'ব পাৰিব। যোনখিনি চাই আপোনালোকে নিজৰ যোনখিনি মেথছৰ প্ৰব্লেমখিনি প্ৰেক্টিচ কৰিব পাৰিব। এতিয়া আমি আহোঁ কাৰেণ্ট এফেয়াৰ্ছৰ পৰ্চন। কাৰেণ্ট এফেয়াৰ্ছৰ পৰ্চনৰ বাবে আপোনালোকে আমাৰ ইউটিউব চেনেল ফ'ল' কৰিব পাৰে। আমি মান্থলি কাৰেণ্ট এফেয়াৰ্ছ আমাৰ ইউটিউব ভিডিঅ'ত দি থাকোঁ। চ' আপোনালোকে আসাম এইটো ইউটিউব চেনেলটো ফ'ল' কৰিব পাৰে। আৰু আমাৰ যোনটো টেলিগ্ৰাম চেনেল আসাম এইটো 01 জইন কৰিব পাৰে। ইয়াত আমি ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ এম চি কিউ কুৱেশ্যনসমূহ দি থাকোঁ বা আপডেটসমূহ দি থাকোঁ, সেইটো আপোনালোকে ইয়াত পাব পাৰে। কাৰেণ্ট এফেয়াৰ্ছ পৰ্চনটো আপোনালোকৰ আমাৰ চেনেল চাই ক্লিয়াৰ হৈ যাব। আৰু আপুনি আমাৰ আসাম এইটো এপটো ডাউনলোড কৰিব পাৰে, তাতো কাৰেণ্ট এফেয়াৰ্ছৰ কুইজসমূহ আমি দি থাকোঁ। সো যদি এবাৰ আপুনি ছিৰিয়াছলি এক্সামৰ প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে বা এক্সামটো ক্ৰেক কৰিম বুলি ভাবিছে, তেনেহ'লে আপুনি আমাৰ এণ্ড্ৰইড এপ্লিকেশ্যন আসাম এইটো ডাউনলোড কৰিব পাৰিব গুগল প্লে' ষ্ট'ৰৰ পৰা। এই আমাৰ এণ্ড্ৰইড এপ্লিকেশ্যনত আমি ডেইলি এম চি কিউ, টেষ্ট ছিৰিজ বা অন্যান্য পি ডি এফসমূহ আমি ইয়াতে দি থাকিম, য'ত আপোনালোকে প্ৰেক্টিচ কৰি নিজৰ ৰেংকটো চাব পাৰিব আৰু নিজৰ প্ৰিপেৰেশ্যনটো ইম্প্ৰুভ কৰিব পাৰিব। ইয়াতে আপোনালোকে অনলাইন মক টেষ্টসমূহ এটেম্প্ট কৰি নিজকে টেষ্ট কৰিব পাৰিব। আৰু আমাৰ মক টেষ্টসমূহ ফ্ৰী ফৰ অল, অৰ্থাৎ মক টেষ্টসমূহ ফ্ৰীতে আপোনালোকৰ এভেইলেবল আছে নতুনকৈ আহিবলগীয়া ভেকেঞ্চিৰ বাবে। চ' আপোনালোকে এই আমাৰ এপটো গুগল প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰে। ইয়াৰ ডাউনলোড লিংকটো ডিছক্ৰিপশ্যনতো দিয়া হ'ব। ইয়াত আপোনালোকে মেইনলি মক টেষ্টসমূহ এটেম্প্ট কৰি নিজৰ
যোনটো প্রিপেৰেশ্যন সেইটো চাব পাৰিব অল ইন আসাম ৰেংকিং চিষ্টেমৰ পৰা। ইয়াত আপোনালোকে নিজৰ ৰেংকটো চাব পাৰিব। আৰু টেষ্ট সিরিজসমূহ হৈছে বাইলিংগুয়াল, অর্থাৎ ইংলিছ আৰু আসামিজ দুইটা মাধ্যমতে আপোনালোকে টেষ্ট সিরিজসমূহ দিব পাৰিব। আৰু উইথ এক্সপ্লেনেশ্যন আপোনালোকৰ ইয়াত গোটেইখিনি পাই যাব। সো আপোনালোকে গুগল প্লে ষ্টোৰৰ পৰা আমাৰ এই এন্ড্ৰয়েড এপ্লিকেশ্যনখন ডাউনলোড কৰি নিজৰ মক টেষ্টসমূহ আজিৰে পৰা দিব পাৰে। আৰু মক টেষ্টসমূহ ফ্ৰী হয়, জাষ্ট আপোনালোকে চাইন আপ কৰি এটেম্প্ট কৰিব পাৰে। সো আজিৰ ভিডিঅ'ত ইমানেই আছিলে। থেংকছ ফৰ ৱাচিং, হেভ এ গুড ডে'।